রাইজৰ সুবিধার্থে সহজেই গছৰ পুলি উপলব্ধ কৰোৱাই নহয়। বৰ্তমান সময়ত আমাৰ মাজৰ পৰা হেৰাই যাবলৈ ধৰা নানান প্ৰজাতিৰ ঔষধজাতীয় গছ সংৰক্ষণ কৰি আজিৰ প্ৰজন্মৰ ছাত্ৰ-ছাত্ৰীসকলে চিনি পোৱাকৈ গাঁঠিৰ ধন খৰচ কৰি তৰাণী কলবাৰী মিলনজ্যোতি যুৱক সংঘৰ ব্যৱস্থাপনাত প্ৰকৃতিপ্ৰেমী মঞ্চ অসমৰ সদস্যসকলে সাজিছিল এটি গ্ৰীণহাউচ। এই গ্ৰীণহাউচটি ৰবিবাৰে ফিটা কাটি ৰাইজৰ বাবে মুকলি কৰে মৰিগাঁও জিলাৰ উপায়ুক্ত দেৱাশীষ শৰ্মাই। ইয়াৰ উপৰি শুকুৰবাৰে খবৰ লাইভত মৰিগাঁও জিলাৰ সুকদল বৰবৰী বিলত চোৰাং চিকাৰীয়ে ফান পাতি বনৰীয়া পক্ষীৰ নিধনযজ্ঞ চলাই থকাৰ বাতৰি সবিস্তাৰে প্ৰকাশ কৰাৰ পাছৰে পৰা বন বিভাগৰ বিষয়া কৰ্মচাৰীসকলে চোৰাং চিকাৰী কেইজনক বিচাৰি অভিযান আৰম্ভ কৰিছে বুলি স্থানীয় ৰাইজৰ পৰা জানিব পৰা গৈছে। চোৰাং চিকাৰী কেইজনক বাধা প্ৰদান কৰা উদীয়মান সাংবাদিক প্ৰবীণ বৰা আৰু স্থানীয় কৃষক প্ৰফুল্ল কাকতিক প্ৰকৃতিপ্ৰেমী মঞ্চ অসমৰ গ্ৰীণহাউচ মুকলি অনুষ্ঠানত অনুষ্ঠানটোৰ হৈ একোখনকৈ ফুলাম গামোচাৰে জিলা উপায়ুক্ত দেৱাশীষ শৰ্মাই সম্বৰ্ধনা জনায়। আজি ভাল এটা দিন, 2 অক্টোবৰ। হয়, 2 অক্টোবৰ আজি মিলনজ্যোতি সংঘৰ ব্যৱস্থাপনাত প্ৰকৃতিপ্ৰেমী মঞ্চক আজি মই অভিনন্দন জনাব বিচাৰোঁ। আৰু আজি দেশৰ বাবে গান্ধী জয়ন্তীৰ ইমান এটা গুৰুত্বপূৰ্ণ এটা দিনত আজি যিখিনি তেওঁলোকে পদক্ষেপ লৈছে, আৰু বৃক্ষাৰোপণ এটা এনে মহৎ কাম, আৰু অকল মৰিগাঁও অঞ্চলেই বুলি মই নকওঁ, আজি যিখিনি বৃক্ষাৰোপণ তেওঁলোকে কৰিব, সেই বৃক্ষখিনিয়ে আজি অসমতে নহয় সমগ্ৰ দেশৰ বাতাৱৰণ, প্ৰদূষিত বাতাৱৰণ শুদ্ধ কৰিব। আজি এনেধৰণৰ পদক্ষেপ তেওঁলোকে জিলা দিৱসৰ লগত সান্নিধ্য ৰাখি তেওঁলোকে যি পদক্ষেপ লৈছে, সমাজৰ হৈ মই তেওঁলোকক শলাগ লৈছোঁ, তেওঁলোকক ধন্যবাদ জনাইছোঁ, আৰু তেওঁলোকৰ এই অনুষ্ঠানটিৰ উত্তৰোত্তৰ কামনা কৰিছোঁ। ছাৰ, বিশেষকৈ আজি দুগৰাকীকৈ, এগৰাকী উদীয়মান সাংবাদিক আৰু এগৰাকী কৃষকক, যি প্ৰকৃতিৰ সংৰক্ষণ, বিশেষ পক্ষী সংৰক্ষণ ক্ষেত্ৰত প্ৰত্যাহ্বানমূলকভাৱে কাম কৰিছে, তেওঁলোকক সম্বৰ্ধনা জনাই, তেওঁলোকক সম্বৰ্ধনা আমি জনাবই লাগিব। আমি মানে তেওঁ তেনেকুৱা ধৰণৰ ব্যক্তিৰ বাবে আমি সমাজখনে আমি যি নকৰোঁ লাগিলে সেয়ে কম, আৰু তেওঁলোকক আমি উৎসাহ উদ্দীপনা যোগাব লাগিব। আজি তেওঁলোকৰ নিচিনা 2-4 সাহসী মানুহ আজি যদি আমাৰ এই অঞ্চলত আৰু হয়, মই অত্যন্ত দুখ পাইছোঁ এইষাৰ কথা শুনি, যে আমাৰ এই অঞ্চলত তেনেকৈ আমাৰ চৰাইবিলাক চিকাৰ কৰা হয় আৰু সেই চৰাইবিলাক তেনেধৰণে মাৰি, আজি যেতিয়া আমি সংৰক্ষণৰ কথা কৈছোঁ, তেনে পৰিস্থিতিত যদি আমাৰ জিলাত সেই তেনেধৰণৰ কিবা হৈছে, তেতিয়াহ'লে এইটো অত্যন্ত দুখৰ কথা। এটা কথা এইখিনিতে কওঁ, প্ৰশাসন বা এনফৰ্চমেণ্ট, পুলিচ বা প্ৰশাসন মিলি আমাৰ সীমিত কিছুমান আমাৰ পৰিসীমাৰ ভিতৰত থাকি আমি কাম কৰোঁ। আজি আমাৰ পুলিচ ফ'ৰ্চো কম, আজি আমি প্ৰতিটো জেগাত হয়তো য'ত চিকাৰ হৈছে আমি চাব নোৱাৰোঁ, কিন্তু এইখিনিতে লাগে আমাক তেওঁলোকৰ নিচিনা সজাগ আৰু সচেতন কিছুমান নাগৰিক, আৰু তেওঁলোকৰ জৰিয়তে যদি আমি গোটেই সমাজখন সচেতন কৰিব পাৰোঁ, তেতিয়াহ'লে মোৰ দৃঢ় বিশ্বাস যে যোৱাকালি তেওঁলোকে কিবা এটা কথাত ভয় খায়, সেইখিনিৰ পৰা তেওঁলোকে উভতি আহিবলগীয়া হ'ল, কিন্তু গোটেই সমাজখন যদি একত্ৰিত হয়, তেতিয়াহ'লে এনেধৰণৰ চিকাৰ কেতিয়াও নহ'ব। আৰু মৰিগাঁও অঞ্চলখন সংৰক্ষণৰ অঞ্চল, আজি মৰিগাঁও অঞ্চলখনক আমি সমগ্ৰ বিশ্বৰ দৰবাৰত আমি উপস্থাপন কৰিব বিচাৰোঁ, এটা প্ৰকৃতিৰ এটা অনুষ্ঠান, এটা প্ৰকৃতি য'ত প্ৰকৃতিপ্ৰেমী থাকে আৰু য'ত চাৰিওপিনে প্ৰকৃতি আছে, প্ৰকৃতি বিৰাজমান হৈ আছে, আৰু তেনে পৰিস্থিতিত আমি সকলোৱে একলগ হৈ আজি এই মৰিগাঁও অঞ্চলটো আমি সুন্দৰ কৰি পেলোৱা উচিত। আৰু মই বাকীখিনি যিসকল চিকাৰী এনেধৰণৰ নিকৃষ্ট কাম কৰিছে, তেওঁলোকৰ প্ৰতিও মই এটা অনুৰোধ জনাম যে তেওঁলোকে এনেধৰণৰ কাম যাতে নকৰে, অন্যথা আমি কিন্তু কিছুমান বিধিগতভাৱে কিছুমান ব্যৱস্থা ল'বলৈ বাধ্য হ'ম। ছাৰ, বৰ্তমান যিগৰাকী চিকাৰীক ইতিমধ্যে আপোনালোকে চিনাক্ত কৰিবলগীয়া ব্যৱস্থা বা গোচৰ ৰুজু এনেকৈ হৈছে নেকি কোম্পানীৰ? আমাৰ হাততো এভিডেন্স আছে, আমাৰ হাতত তেওঁলোকে দিছে, সেইখিনি আমি বিধিগতভাৱে যি ব্যৱস্থা ল'ব লাগে আমি নিশ্চয় ল'ম। শেষত ছাৰ, আপোনাৰ পৰা মৰিগাঁও জিলাৰ শিক্ষিত হ'ব এই প্ৰকৃতিৰ ক্ষেত্ৰত? প্ৰকৃতিৰ ক্ষেত্ৰত মই ক'লোঁ নহয়, প্ৰকৃতিৰ বিৰাজমান এখন আমাৰ জিলা, এখন অতি সুন্দৰ জিলা, এই জিলাখন আমি আৰু সুন্দৰ কৰিব লাগিব। নিউজ ডেস্ক, খবৰ লাইভ।